নমস্কার স্বাগতম ইয়া হৈছে দুটো সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল শিৱসাগৰত সংঘটিত হল ৰহস্যজনক বিস্ফোৰণৰ ঘটনা জয়সাগৰ সিআৰপিএফৰ কেম্পৰ সমীপতে বিস্ফোৰণৰ শব্দ শুনা পোৱাৰ পাছত আতংকই বিৰাজ কৰে অঞ্চলটো ইফালে আন এক বিস্ফোৰণ সংঘটিত হল তিনিচুকীয়াত তিনিচুকীয়া চিৰাপত্তিত এই ৰহস্যজনক বিস্ফোৰণত তিনিজন লোক আহত হৈছে ইয়াৰে এজনৰ অৱস্থা গুৰুতৰ সমান্তৰালভাৱে কোকৰাঝাৰৰ দুটমাত এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গ্ৰেনেড নিক্ষেপ সমীন চৰকাৰ নামৰ লোকজনৰ গেলামাল দোকানলৈ গ্ৰেনেড নিক্ষেপ অচলাক্তৰটোৰ ভিতৰত অৱশ্যে সৌভাগ্যক্ৰমে নফুটিল সেই গ্ৰেনেডটো সুখদেৱ সিং গুগামেডিৰ তিনি ঘাতকক গ্ৰেপ্তাৰ চণ্ডীগড়ৰ পৰা গ্ৰেপ্তাৰ কৰা নীতিন ফৌজি আৰু ৰোহিত ৰাথোৰক মাৰাথন চেৰা 5 ডিচেম্বৰত তিনি ঘাতকে গুলীয়াই হত্যা কৰিছিল ৰাষ্ট্ৰীয় ৰাজপুত কৰ্ণিচেনাৰ মুৰব্বী সুখদেৱ সিং গুগামেডিক ডুমডুমাৰ সাগৰ হোটেলত তিনি যুৱকৰ তাণ্ডৱ হোটেলৰ গৰাকী আৰু গৰাকীৰ পৰিয়ালৰ লগতে কৰ্মচাৰীক চোকাস্ত্ৰৰে আক্ৰমণ দাৰ কাপত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈছে হোটেলৰ গৰাকী আৰু ভাতৃ এ পি এছ চি কেলেংকাৰীত নন্দবাবু সিঙক গ্ৰেপ্তাৰ ৰাকেশ পালৰ কাৰ্যকালত এ পি এছ চিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু নন্দবাবু সিঙক কন্যা মিনাৰ্ভা দেৱীকো দুৰ্নীতিৰে দিছিল এ পি এছ চিৰ চাকৰি সোমবাৰে এছ আই টিয়ে তলব কৰিছিল কন্যা মিনাৰ্ভা দেৱীক কাটিগড়ার কুমরাত আরক্ষীর এনকাউন্টার আরক্ষীর গুলিত আহত বার্মিজ সুপারি মাফিয়া জারির হুসেন শনিবারে মাস নিশা 6 নম্বর রাষ্ট্রীয় ঘাইপথর করুচুরাত আরক্ষীর গুলিয়ে বিদ্ধ করলে জারির হুসেনক শুক্রবার আরক্ষীর জালত পড়েছিল 2 সুপারি মাফিয়া জারির হুসেন লখিমপুৰত চিট ফাণ্ডৰ বিৰুদ্ধে অভিযান চলিল ইডিৰ লখিমপুৰ মালিনী হোটেলৰ চৌপাশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে ঘেৰাও কৰি ৰাখে চিট ফাণ্ড কোম্পানীৰ ৰোজ বিলিয়ে ক্ৰয় কৰিছিল মালিনী হোটেল এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ এটা 7 জনীয়া দলে অভিযান চলায় দিছপুৰ ৰাজচক্ৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ লাভ মণ্ডলসহ এজন যুৱক ৰায় চৌধুৰী পৰিয়ালৰ অম্বিকাগিৰি ৰায় চৌধুৰী পৰিয়ালৰো ভূমি জালিয়াতি কৰি বিক্ৰী কৰাৰ ভয়ংকৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে ভূমি কেলেংকাৰীত এই পৰ্যন্ত 3টা গোচৰত গ্ৰেপ্তাৰ 16 জন অভিযুক্ত কাৰ্বি আংলঙৰ দীঘাৰ মুখত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু 2টা বন্যহস্তীৰ নিশা খাদ্যৰ সন্ধানত হাতী 2টা দবকা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই আহিছিল দুৰ্বৃত্তই পথাৰৰ মাজত অবৈধভাৱে সংযোগ কৰা বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হয় ৰঙাপুৰাতো হাতী আৰু মানুহৰ সংঘাতৰ ভয়ংকৰ ইফালে ৰঙাপুৰাত বন্যহস্তীৰ আক্ৰমণত মৃত্যু হৈছে এজন বৃদ্ধৰ ঘৰৰ ভিতৰত হৈ থকা অৱস্থাত হাতী আক্ৰমণ কৰাত মৃত্যু হয় লোকজনৰ মৃত লোকজন 2 নম্বৰ বালিটিকাৰ দেৱান মুৰ্মু তিনিদিনৰ এছ আই টিৰ জিম্মাত এ পি এছ চি কেলেংকাৰী জড়িত ৱাহিদা বেগম নগাঁৱৰ কৰ অধীক্ষক হিচাপে কৰ্মৰত আছিল ৱাহিদা বেগম 5 দিনৰ জিম্মাত বিচাৰি আবেদন কৰিছিল এছ আই টিয়ে সোমবাৰে পুনৰ আদালতত হাজিৰ কৰাব লাগিব ৱাহিদা বেগমক কংগ্ৰেছ হাৰিছে আৰু ভৱিষ্যতেও হাৰিব এ আই ডি এফৰ লগত মিত্ৰতা নকৰিলে অসমতো হাৰিব কংগ্ৰেছ ধুবুৰীৰ বিলাসীপাৰাত এই মন্তব্য এ আই ডি এফ প্ৰধান বদ্ৰুদ্দিন আজমলৰ অসমত কংগ্ৰেছে সংখ্যালঘু লোকক বাংলাদেশৰ লেভেল দেখুৱাইছে বা লেভেল লগাইছে বুলিও মন্তব্য আজমলৰ ঝাৰখণ্ডত কংগ্ৰেছ সাংসদৰ ঘৰত 300 কোটি উদ্ধাৰক লৈ মহানগৰীৰ আদাবাৰীত বিজেপিৰ প্ৰতিবাদ কংগ্ৰেছৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি প্ৰতিবাদ সাব্যস্ত বিজেপিৰ নেতাকৰ্মী বিজেপিৰ সভাপতি ভৱেশ কলিতা সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা মেয়ৰ মৃগেন শৰণীয়াও তাত উপস্থিত থাকে ইফালে ঝাৰখণ্ডৰ কংগ্ৰেছে সাংসদ ধীৰাজ প্ৰসাদ চাহুৰ ঘৰত টকা উদ্ধাৰক লৈ শিলচৰতো প্ৰতিবাদ শিলচৰ বিজেপিৰ কৰ্মকৰ্তাসকল একগোট হৈ প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছৰ বিৰুদ্ধে 6 ডিচেম্বৰৰ পৰা চলি আছে আয়কৰ বিভাগৰ বৃহৎ অভিযান ঝাৰখণ্ডত টকা উদ্ধাৰক লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া কিতাপৰ লাইব্ৰেৰী দেখি আহিছিলোঁ কিন্তু টকাৰ লাইব্ৰেৰী দেখা নাছিলোঁ বুলি মন্তব্য ভৱেশ কলিতাৰ ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ ধীৰাজ শ্বাহৰ বাসগৃহত 200 কোটিতকৈ অধিক টকা উদ্ধাৰ কৰিছিল আয়কৰ বিভাগে বাক্সাত শনিবাৰে বিজেপিৰ বিশাল ৰাজহুৱা সভা অনুষ্ঠিত কৰে বিজেপিৰ কৰ্মকৰ্তাসকলে সভাত উপস্থিত থাকি নিৰ্বাচনত বাংলাদেশী মুছলমানৰ ভোট নালাগে বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মণ্ডল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা অসমৰ ৰাজনীতিত প্ৰাসংগিকতা নাই তেওঁৰ এই কথা উল্লেখ কৰে ফাঁচী বজাৰৰ ব্যৱসায়ীসকলৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠক পৌৰ নিগমৰ গুৱাহাটীৰ ফাঁচী বজাৰ স্থানান্তৰক লৈ বৈঠক জেল চৌহদৰ ভিতৰত ডাম্পিং গ্ৰাউণ্ড কৰাৰ বিষয়ে আলোচনা বৈঠকত প্ৰয়োজন হ'লে উত্তৰ গুৱাহাটীতো ব্যৱসায়ীসকলে ব্যৱসায় কৰিব পাৰিব বুলি মন্তব্য মেয়ৰ মৃগেন শৰণীয়াৰ হোছাইৰ দাৰিয়া বস্তিৰ ঘটনাত 20 জনক আটক আটকাধীনসকলৰ মাজত আছে 3গৰাকী মহিলা আটকাধীনসকলকে ৰখা হৈছে লংকা থানাত সম্পন্ন হ'ল মৃত অমিত চৌহানৰ অন্ত্যেষ্টিক্ৰিয়া আৰক্ষীৰ কটকটীয়া বেচনীৰ মাজত অন্ত্যেষ্টিক্ৰিয়া তিতাবৰত পথ দুৰ্ঘটনাত যাত্ৰীবাহী মেজিকৰ খুন্দাত নিহত এজন বাইক চালক দুৰ্ঘটনাত থিতাতে নিহত প্ৰণৱ হাতীমতা নামৰ লোকজন বান্দৰ চলিহাৰ পৰা তিতাবৰ নগৰৰ অভিমুখে গৈ থকা অৱস্থাতে পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত প্ৰণৱ হাতীমতাৰ পত্নী লক্ষ্মীমণি গগৈ অতি সংকটজনক অৱস্থাত মহিলাগৰাকীক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি দুৰ্ঘটনা সংঘটিত কৰা মেজিকখনৰ নম্বৰ হৈছে AS03CC5058
নগাঁও বৰকলা পালেংতলীত উদ্ধাৰ হোৱা নৱজাতক পণ্যহস্তী পোৱালীৰ কৰুণ মৃত্যু শুকুৰবাৰে হাতীৰ এটা বৃহৎ জাকৰ মাজত জন্ম হৈছে পোৱালীটোৰ অসুস্থ পোৱালীটো নিশা বন বিভাগে নগাঁৱৰ বন্যপ্ৰাণী পুনঃসংস্থাপন কেন্দ্ৰলৈ নিছিল চিকিৎসাৰ বাবে কিন্তু চিকিৎসাৰত অৱস্থাতেই মৃত্যু হয় হাতী পোৱালীটোৰ ৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চিৰিয়াখানাৰ সামগ্ৰিক পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে নতুনকৈ জন্ম হোৱা জিলাফৰ নামকৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 311 কোটি টকা ব্যয়েৰে ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জীৱ জন্তু চালে মুখ্যমন্ত্ৰীয়ে 16 অক্টোবৰত জন্ম হোৱা এটা জিলাফ পোৱালীক পাৰিজাত নামেৰে নামকৰণ কৰে মুখ্যমন্ত্ৰীয়ে অসম ৰাজ্যিক চিৰিয়াখানাত এইবাৰ দৰ্শনাৰ্থীয়ে চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাঙো কাছাৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণ হ'ব চিৰিয়াখানা এই ঘোষণা মুখ্যমন্ত্ৰী আদিত্য এলৱানৰ ছুইট পেলোডৰ পৰা সূৰ্যৰ ফটো প্ৰেৰণ ছুইট পেলোডে প্ৰথমবাৰৰ বাবে প্ৰেৰণ কৰিলে সূৰ্যৰ ফটো এই ফটোসমূহ আপলোড কৰিছে ইছৰোৱে প্ৰতিখন ফটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগো বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰ জন্মেশ্বৰ চৰকাৰ পোনপটীয়াকৈ জড়িত ছুইট প্ৰস্তুত নুমলীগড়ত হাতী বান্ধ সংঘাতৰ ভয়াৱহ দৃশ্যবন্দী কেমেৰাত কেমেৰাৰ সন্মুখতে বন্যহস্তীয়ে পথাৰৰ মাজত আক্ৰমণ কৰে এজন লোকক আজি পুৱা ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ যোৱা মানুহলৈ চোঁচালৈ আক্ৰমণ কৰাৰ শিহৰণকাৰী দৃশ্যবন্দী হয় কেমেৰাত দীৰ্ঘদিন ধৰি নুমলীগড়ৰ বিভিন্ন অঞ্চলত অব্যাহত আছে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকে নষ্ট কৰি আহিছে শ শ বিঘা ধান খেতি বন্যহস্তীৰ উপদ্ৰৱৰ বাবে উজাগৰি নিশা কটাবলগীয়া হয় অঞ্চলবাসীয়ে আঘোণৰ সোণগুটি চপোৱাৰ সময়ত কৃষকৰ মূৰত ৰামদাগন গোৱালপাৰাৰ আগিয়া ৰামপুৰৰ পকা ধানত ফুৰপোকৰ তাণ্ডৱ ৰামপুৰৰ প্ৰতিজন কৃষকৰে অৰ্ধশতাংশ খেতি নষ্ট কৰি দিছে ফুৰপোকে কৃষকৰ খেতিডৰাৰ দুৰৱস্থাৰ খবৰ ল'বলৈ সময় নাই কৃষি বিভাগৰ কোকৰাঝাৰত পুনৰ বনৰীয়া হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত এজন লোক পথাৰত গৰু আনিবলৈ যোৱাৰ সময়তে বিনোদ বসুমতাৰী নামৰ লোকজনক বন্যহস্তীৰ আক্ৰমণ আহত লোকজনক চিকিৎসালয়ত ভৰ্তি বৰপেটা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰে উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই খচৰা ভোটাৰ তালিকাত মুঠ 9,11,328 ভোটাৰৰ নাম সন্নিৱিষ্ট 8 জানুৱাৰীলৈ নতুনকৈ নামভৰ্তি আৰু শুধৰণি কৰিব পাৰিব 8 ফেব্ৰুৱাৰীত পূৰ্ণ ভোটাৰ তালিকা প্ৰকাশ পাব বুলি জানিবলৈ দিয়ে জিলা উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই গণতন্ত্ৰৰ সঠিক ৰূপায়ণৰ বাবে 18 বছৰৰ সকলো লোককে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ আহ্বান জনাইছে জিলা উন্নয়ন আয়ুক্তগৰাকীয়ে বিশ্বনাথ চাৰিআলিৰ জপৌবাৰীত ৰেলৰ খুন্দাত এজনৰ মৃত্যু মৃত ব্যক্তিজন অজিত সোণোৱাল পুৱা 7:30 বজাত আনন্দ বিহাৰ ডিব্ৰুগড় অভিমুখী ৰেলৰ খুন্দাত মৃত্যু হয় ব্যক্তিজনৰ হোজাই জিলাৰ পিন্নাকান্দি হোজাই আৰু লামডিং বিধানসভা সমষ্টিৰ নতুন ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ হোজাই জিলাখনত মুঠ ভোটাৰৰ সংখ্যা 7,38,426 জিলাখনৰ 3টা বিধানসভা সমষ্টিত মুঠ ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 814টা ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহযুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহযুঁজত অনুমোদন ৰাজ্যিক কেবিনেটৰ চৰকাৰী এছ অ' পি অনুসৰি অনুষ্ঠিত কৰিব পাৰিব মহযুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহযুঁজত অনুমোদন ৰাজ্য চৰকাৰৰ মহযুঁজ সন্দৰ্ভত চৰকাৰক সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে পৰম্পৰাগত মহযুঁজ বুলবুলি চৰাইৰ যুঁজত 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে আহতগুৰিৰ মহযুঁজক ৰাজ্য চৰকাৰে অনুমতি দিয়াৰ পিছত এতিয়া হাজোৰ ঐতিহাসিক বুলবুলি চৰাই যুঁজকো অনুমতি দিয়াৰ দাবী উত্থাপন হৈছে মাঘৰ মকৰ সংক্ৰান্তিৰ দিনা হাজোৰ ঐতিহাসিক হয়গ্ৰীব মাধৱ মন্দিৰৰ বাকৰিত ৰজা প্ৰমত্ত সিংহৰ দিনৰে পৰা অনুষ্ঠিত হৈ আহিছে বুলবুলি চৰাইৰ খেল কিন্তু 2015 চনত উচ্চতম ন্যায়ালয়ে মহযুঁজ আৰু বুলবুলি চৰাই খেল অনুষ্ঠিত কৰাত নিষেধাজ্ঞা জাৰি কৰিছিল কিন্তু ৰাজ্য চৰকাৰে মহযুঁজত অনুমতি দিলে যদিও বুলবুলি যুঁজৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত গ্ৰহণ নকৰিলে যাৰ বাবে এতিয়া বুলবুলি চৰাইৰ যুঁজকো অনুমতি দিবলৈ দাবী কৰিছে হয়গ্ৰীৱ মাধৱ মন্দিৰ পৰিচালনা সমিতিৰ লগতে স্থানীয় ৰাইজে 3 ৰাজ্যত মুখ্যমন্ত্ৰী বাছনিৰ বাবে পৰ্যবেক্ষকক নিযুক্তি বিজেপিৰ সৰ্বানন্দ সোণোৱালক ছত্তীশগড়ৰ পৰ্যবেক্ষক নিযুক্তি মধ্যপ্ৰদেশৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে মনোহৰ লাল খট্টৰ কে লক্ষ্মণ আৰু আশা লাক্ৰাও আনহাতে ৰাজস্থানৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে ৰাজনাথ সিং বিনোদ টাউৰে আৰু সৰোজ পাণ্ডে ছত্তীশগড়ত চৰ্চাত আছে প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙৰ নাম 3বাৰ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী হৈছিল ৰমন সিং অটল বিহাৰী বাজপেয়ী চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰীও আছিল ৰমন সিং ছত্তীশগড়ত হ'ব পাৰে নতুন চমক মহিলা নেত্ৰীৰ হাতলৈ যাব নেকি ছত্তীশগড় তাক লৈও অব্যাহত আছে চৰ্চা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ বাবে চৰ্চাত ৰেণুকা সিঙৰ নাম মোদী চৰকাৰৰ জনজাতীয় পৰিক্ৰমা মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী ৰেণুকা সিং ধিঙত আৰক্ষীৰ গুলীচালনা ব্ৰহ্মপুত্ৰৰ মুছলেম চাপৰিত গুলীচালনাৰ ঘটনা আৰক্ষীৰ গুলীত আহত আব্দুল ৰফিক নামৰ এটা মাতব্বৰ পলাবলৈ লওঁতেই গুলীচালনা কৰে আৰক্ষীয়ে মুছলেম চাপৰিত দুটা মাতব্বৰৰ দলৰ মাজত হৈছিল ভূমিকেন্দ্ৰিক সংঘাত
ঘটনার তদন্তৰ বাবে আব্দুল রফিকর ঘরলে গেছিল শিঙরি আরক্ষী এটা দল আরক্ষীক দেখি চোকা অস্ত্রে সজ্জিত হয়ে থাকা আব্দুল রফিকে পলায়ন করে মাতাবপুরের মুখমণ্ডলত গুলি লগাত বর্তমান গোপন স্থানত আশ্রয় লৈ আছে মাতাবপুরটোৱে ঘটনাস্থলীত ঢিং আরক্ষী উপস্থিত হয়ে উদ্ধার করে দুটাকৈ কার্টিজ উত্তর পূব প্যাক্ট এল পি জি ট্রান্সপোর্টার এসোসিয়েশনে যোৱা 4 ডিচেম্বৰৰ পৰা চলাই থকা ধর্মঘটে আজি হস্তদিনত ভৰি দিলে ইয়াৰ ফলত ৰন্ধন গেছ চিলিণ্ডাৰৰ যোগান বন্ধ হৈ থকাত শিৱসাগৰতো হাহাকাৰ লাগিল গ্ৰাহকৰ মাজত গেছ এজেঞ্চিসমূহলৈ গৈ বিমুখ হৈ উপটিবলগীয়া হৈছিল গ্ৰাহক কিন্তু কালি হঠাৎ এটা সিদ্ধান্ত লোৱা হ'ল তেওঁলোকৰ মাজত যৌথ বৈঠক অনুষ্ঠিত হ'ল সেই বৈঠকতেই ছমাহলৈ তেওঁলোকৰ আন্দোলন স্থগিত ৰখা হ'ব বুলি কোৱা হৈছে উল্লেখযোগ্য যে আই অ' চি এল কৰ্তৃপক্ষই 2014 চনৰ পৰাই ৰন্ধন গেছ চিলিণ্ডাৰ ট্ৰান্সপৰ্টাৰসকলক বহু লক্ষাধিক টকা আদায় দিবলৈ বাকী আছে তদুপৰি থলুৱা ট্ৰান্সপৰ্টাৰসকলক আই অ' চি এল কৰ্তৃপক্ষই প্ৰবঞ্চনাৰ অভিযোগ তুলি অব্যাহত ৰাখিছে ধৰ্মঘট আই অ' চি এল আৰু এছ'চিয়েচনৰ মাজত চলি থকা এনে সংঘাতে এতিয়া সমস্যাত পেলাইছে গ্ৰাহকক সামগ্ৰী আৰক্ষী থানাৰ ভূমি বেদখল সামগ্ৰী আৰক্ষীৰ পুৰণি আৱাস গৃহসমূহ থকা এটা বৃহৎ অংশ বেদখল কৰিছে ছাইফুদ্দিন আহমেদ নামৰ ব্যক্তিজনে ব্যক্তিজনে মাটিখিনি বেদখল কৰি 25 বছৰৰ বাবে এটা ব্যক্তিগত কোম্পানীক কাৰ্যালয় নিৰ্মাণ কৰিবলৈ দিয়া কাৰ্যই সকলোকে আচৰিত কৰি তুলিছে আনহাতে সামগ্ৰী আৰক্ষী থানাৰ সন্মুখত থকা প্ৰায় 6 কঠা ম্যাদী মাটিত নিৰ্মাণ কৰা গৃহটো কেন্দ্ৰ কৰি সৃষ্টি হৈছে বিবাদৰ সমগ্ৰ বিষয়টো দৃষ্টিগোচৰ হৈছে সামগ্ৰী ৰাজচক্ৰ বিষয়ৰ সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী স্থানীয় দল সংগঠনৰ ৰঙাপুৰাত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বিগত 6 মাহত ৰঙাপুৰাত বন্যহস্তীৰ আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হৈছে 5 জন লোকে আহত হৈছে বহুকেইজন লোক একেদৰে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা 5টা বন্যহস্তীৰো মৃত্যু হৈছে অঞ্চলটোৰ গোৱালপাৰাত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত প্ৰতিদিনে খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে উপদ্ৰৱ চলাইছে জিলাখনৰ বিভিন্ন প্ৰান্তত বিগত 6 মাহত গোৱালপাৰাত হাতীৰ আক্ৰমণত নিহত হৈছে 9 জন লোক আনহাতে মৃত্যু হৈছে 6টা বন্যহস্তীৰ শোণিতপুৰৰ ৰঙাপুৰা বালিপুৰা আদি অঞ্চলত দীৰ্ঘদিন ধৰি অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তীয়ে নষ্ট কৰিছে শ শ বিঘা ধান খেতি হাতীৰ উপদ্ৰৱত উজাগৰি নিশা কটাবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে বিশ্বনাথতো হাতী মানুহৰ সংঘাতে লৈছে ভয়ংকৰ ৰূপ বন্যহস্তীৰ জাকে ভাঙি তহিলং কৰিছে বহু লোকৰ বাসগৃহ ডি এফ অ'য়ে দিয়া তথ্য অনুসৰি বিগত 6 মাহত বিশ্বনাথত বন্যহস্তীৰ আক্ৰমণত কোনো লোক মৃত্যুমুখত পৰা নাই কাৰ্বি আংলঙৰ বোকাজানত বৃদ্ধি পাবলৈ ধৰিছে হস্তী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতী হিচাপে প্ৰৱেশ কৰে জনাঞ্চলত বিগত 6 মাহত বোকাজানত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে শিশু মহিলাসহ 6 জন লোক কথা দি কথা ৰাখিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বোকাখাট জিলা ক্ৰীড়া খেলপথাৰত নিৰ্মাণ কৰা হেলিপেড উঠাই দিয়া হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে অৱশেষত উঠাই দিয়া হয় হেলিপেডখন নিৰ্মাণ কৰাত সৰু হৈ পৰিছিল খেলপথাৰখন মহিলা ক্ৰিকেটাৰ উমা ছেত্ৰীৰ লগতে বোকাখাট জিলা ক্ৰীড়া সন্থাৰ সভাপতি অতুল বৰাসহ বিষয়ববীয়াই মুখ্যমন্ত্ৰীক হেলিপেড 3খন উঠাই দিবলৈ অনুৰোধ জনাইছিল হেলিপেডখন উঠাই দিয়াৰ ব্যৱস্থা কৰা মুখ্যমন্ত্ৰীক ধন্যবাদ বোকাখাট জিলা ক্ৰীড়া সন্থাৰ কোকৰাঝাৰত ৰদে বৰষুণে পৰি আছে আই টি ডি পি বিভাগে যোগান ধৰা কোটি কোটি টকাৰ মূল্যৱান যন্ত্ৰপাতি প্ৰবাদ মামৰে ধৰিছে কোটি কোটি টকাৰ যন্ত্ৰপাতি জনজাতীয় হিতাধিকাৰীৰ বাবে প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনাৰ অধীনত আত্মসহায়ক গোটক বিতৰণৰ বাবে ক্ৰয় কৰিছিল যন্ত্ৰসমূহ আত্মসহায়ক গোটক বিতৰণৰ বাবে ক্ৰয় কৰা মৰণা মৰা যন্ত্ৰ সৰিয়হৰ পৰা তেল পেলা যন্ত্ৰ আটা হালধি গুড়ি কৰা যন্ত্ৰ সৌৰচালিত পানী উত্তোলক যন্ত্ৰ মামৰে ধৰিছে সেইবাবে সকলোৱে অসন্তুষ্টি প্ৰকাশ কৰিছে কেইবামাহ ধৰি এই যন্ত্ৰপাতিসমূহ বিতৰণ নকৰাত ক্ৰমাৎ নষ্ট হৈছে যন্ত্ৰপাতিসমূহ কাংখাৰণাই প্ৰশাসনৰ সামৰণি পৰিল 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱৰ 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ 13 দিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল ৰাস মহোৎসৱ জনপ্ৰিয় কণ্ঠশিল্পী শংকুৰাজ কোঁৱৰৰ সংগীতানুষ্ঠানৰ পিছতে নিজম পৰিল ৰাস মহোৎসৱ কণ্ঠশিল্পীগৰাকীৰ জনপ্ৰিয় গীতৰ মায়াজালে মহিলে দৰ্শকক উল্লেখযোগ্য যে 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱত এইবাৰ মৃন্ময়মূৰ্তি ৰাস জীৱন্ত ৰূপত ৰাস প্ৰদৰ্শন আৰু পুতলা ৰাসো প্ৰদৰ্শন কৰা হয় ৰাস মহোৎসৱত গ্ৰন্থমেলাকে ধৰি আছিল মনোৰঞ্জনধৰ্মী অনুষ্ঠান আৰু 13টাকৈ ভ্ৰাম্যমান নাট্য দলৰ নাট প্ৰদৰ্শন প্ৰতিকূল বতৰৰ মাজতে কামপুৰত বৰহমপুৰ সমষ্টিৰ খেল মহাৰণৰ শুভাৰম্ভ চিপচিপীয়া বৰষুণৰ মাজতে ফুটবলৰ পথাৰত নামিল মহিলা ফুটবল খেলুৱৈসকল অনুষ্ঠানৰ শুভ উদ্বোধন কৰে বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামীয়ে পঞ্চায়তসমূহৰ পৰা নিৰ্বাচিত দলসমূহৰ মাজত কামপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত আগন্তুক 10 দিন ধৰি এই খেল মহাৰণ অনুষ্ঠিত হ'ব পৰৱৰ্তী ফাইনেল খেল কেইখন বৰহমপুৰত অনুষ্ঠিত হ'ব দেৰগাঁৱৰ জেলেহুৱা গাঁৱত অব্যাহত আছে ভালুকৰ আতংক নিশা হ'লেই ঘৰৰ পৰা ওলাব নোৱাৰে বৃহত্তৰ অঞ্চলৰ লোকসকলে ভালুকে দৈনিক অঞ্চলটোৰ ব্ৰইলাৰ ফাৰ্ম বা কুকুৰা গঁৰালৰ পৰা কুকুৰা হাঁহ ভক্ষণ কৰি আহিছে
ফুকুৰবাই অঞ্চলটোত গোলাঘাট জিলা বন বিষয়া সুশীল ঠাকুৰীয়াৰ নেতৃত্বত এটা বৃহৎ বনকৰ্মী আৰু স্থানীয় ৰাইজে ভালুকটোক বিচাৰি অভিযান চলায়। বহু সময় ধৰি অনুসন্ধান কৰিও ভালুকৰ অৱস্থিতি ধৰা পেলাব নোৱাৰিলে দলটোৱে ভালুকটো প্ৰত্যক্ষ কৰিলে ট্ৰেংকুলাইজ কৰিব বুলি জানিবলৈ দিয়ে জিলা বন বিষয়াগৰাকীয়ে। বিপিএফ প্ৰধান আগ্ৰাবা মহিলাৰী আৰু বিপিএফ প্ৰধান আগ্ৰাবা মহিলাৰীক তীব্ৰ সমালোচনা প্ৰমোদ বড়োৰ। আগ্ৰাবা মহিলাৰীয়ে যোৱা মটৰ আড্ডা পাতি বিটিআৰৰ পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ প্ৰমোদ বড়োৰ। 17 বছৰে আগ্ৰাবা মহিলাৰীয়ে কৰিব নোৱাৰা কাম মাত্ৰ 3 বছৰতে হৈছে বুলি মন্তব্য প্ৰমোদ বড়োৰ। বিগত 3 বছৰত বড়োলেণ্ডলৈ শান্তি ঘূৰি আহিছে। UPPLয়ে জনসাধাৰণক দিছে নিৰাপত্তা, উন্নয়ন হৈছে আৰু এই দাবী প্ৰমোদ বড়োৰ। বাক্সাৰ বৰমাত UPPLৰ এখন দলীয় সভাত অংশ লৈ আগ্ৰাবা মহিলাৰীক তোলা ধনা প্ৰমোদ বড়োৰ। কামৰূপ জিলাৰ 994টা ভোটকেন্দ্ৰৰ ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ। কামৰূপ জিলাৰ 810,307 ভোটাৰৰ নাম অন্তৰ্ভুক্তিৰে খচৰা প্ৰকাশ কৰে জিলা নিৰ্বাচনী বিষয়াই। 8 জানুৱাৰী ওজৰ আপত্তি দৰ্শোৱাৰ অন্তিম সময় নিৰ্ধাৰণ। কামৰূপ জিলাত এইবাৰ গুৱাহাটী, বৰপেটা, দৰং, ওদালগুৰি সমষ্টি সামৰি ল'ব। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে উত্তৰ গুৱাহাটীৰ বৃহৎ অঞ্চল অন্তৰ্ভুক্ত হ'ল দৰং ওদালগুৰি সমষ্টি। নিৰ্মাণ সম্পূৰ্ণ হোৱা 5 বছৰৰ পিছতো ৰাইজৰ বাবে মুকলি নহ'ল গোসাইগাঁৱৰ পদ্মবিল উপস্বাস্থ্য কেন্দ্ৰ। উপস্বাস্থ্য কেন্দ্ৰটো দীৰ্ঘদিন ধৰি পৰিত্যক্ত হৈ থকাত হাবি জংঘলে আৱৰি ধৰিছে। উপস্বাস্থ্য কেন্দ্ৰটো দীৰ্ঘদিনৰ পৰা চিকিৎসক নাৰ্ছ নিয়োগ নকৰাত বৰ্তমান উপস্বাস্থ্য কেন্দ্ৰৰ গৃহ জহী খহি গৈছে। ভূত বাংলোৱে পৰিণত হোৱা উপস্বাস্থ্য কেন্দ্ৰটো অসামাজিক কাম কাজৰ আড্ডাস্থলীলৈ পৰ্যবেক্ষিত হৈছে। সেয়েহে স্থানীয় ৰাইজে পদ্মবিলত থকা উপস্বাস্থ্য কেন্দ্ৰটো পুনৰ মেৰামতি কৰি চিকিৎসক নাৰ্ছ নিয়োগৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। আলফা স্বাধীনত পুনৰ একাংশ যুৱকে যোগদান কৰা ঘটনাৰ প্ৰতিক্ৰিয়া ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। ভৱেশ কলিতাই কয় অহিংসা নীতিৰেহে সকলো সমস্যাৰ সমাধান সম্ভৱ, পৰেশ বৰুৱা শান্তি আলোচনালৈ আহক বুলি মন্তব্য কলিতাৰ। নলবাৰীৰ বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ পৰিচালনাত অনুষ্ঠিত হয় এখনি ফুটবল প্ৰতিযোগিতা। প্ৰয়াত ছাত্ৰ স্বাতী সোঁৱৰণী নলবাৰী CBSE আন্তঃবিদ্যালয় ফুটবল প্ৰতিযোগিতাত বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয় চেম্পিয়ন হয়। পানীগাঁৱৰ ছেণ্ট মেৰিছ বিদ্যালয়ক পৰাজিত কৰে প্ৰতিযোগিতাত। চামগুৰিত অব্যাহত আছে বন্যহস্তীৰ মুক্ত বিচৰণ। চামগুৰি ভিতৰুৱা অঞ্চলসমূহত উপদ্ৰৱ চলাই আহিছে বহুদিন ধৰি। নটাকৈ বন্যহস্তীয়ে সন্ধিয়া হোৱাৰ লগে লগে চামগুৰিৰ গেন্ধালিকে ধৰি দাঁতিকাষৰীয়া অঞ্চলসমূহত বহুদিন ধৰি আতংক চলাই আহিছে। বন্যহস্তীৰ জাকে খাই তহিলং কৰিছে পথাৰৰ ধান, ভাঙিছে বহু লোকৰ বাসগৃহ। বন বিভাগৰ লোকে বন্যহস্তীৰ জাকটোক খেদি পঠাবলৈ চেষ্টা চলায় যদিও সক্ষম হোৱা নাই বা সফল হোৱা নাই। যোৰাবাটত চোৰাং গৰু ভৰ্তি 2খন বাহন জব্দ। বাহন দুখনৰ পৰা জব্দ 72টা চোৰাং গৰু। যোৰাবাট আৰক্ষীয়ে জব্দ কৰে বাহন দুখন। নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহৰ চেষ্টা চলাইছিল এই 72টা গৰু। কৰিমগঞ্জৰ চোৰাইবাৰীত 3 কোটি টকাৰ গাঞ্জা জব্দ। এখন কণ্টেইনাৰ বাহনত লুকুৱাই আনিছিল 91 পেকেট গাঞ্জা। কণ্টেইনাৰখনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল গাঞ্জাখিনি। গোপন সূত্ৰৰ খবৰৰ ভিত্তিত কৰিমগঞ্জ আৰক্ষীয়ে চলাইছিল অভিযান, কিন্তু অভিযানৰ সময়ত পলায়ন কৰে কণ্টেইনাৰখনৰ চালক হেণ্ডিমেনে। ঐতিহাসিক মহ যুঁজক চৰকাৰে পুনৰ বৈধ ঘোষণা কৰাৰ পিছতেই উৎফুল্লিত হৈ পৰিছে মহৰ গোৱালসকল। জাগীৰোদ সমষ্টিৰ বৰদল গাঁৱৰ মহ গোৱালসকলৰ মাজত দেখা গ'ল আনন্দ উল্লাস। জাগীৰোদ বৰদল গাঁৱৰ গোৱাল ভোগেশ্বৰ দাস সাজু হৈছে মহ যুঁজাবলৈ। যুঁজৰ বাবে সাজু কৰিছে 2টাকৈ গুণা মহ। 10 বছৰ বয়সৰ পৰাই মহ যুঁজাই অহা ভোগেশ্বৰ দাসৰ বয়স এতিয়া 62 বছৰ। অৱশেষত আলোচনাত মিলিত হ'ল IOCL কৰ্তৃপক্ষ আৰু উত্তৰ পূব পেক্ট LPG ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যন। 2 মাহৰ বাবে LPG ট্ৰেন্সপৰ্টাৰৰ অসহযোগ স্থগিত ৰখাৰ সিদ্ধান্ত। 2 মাহৰ ভিতৰত দাবী মানি নল'লে পুনৰ অসহযোগ কৰাৰ হুংকাৰ ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যনৰ। আজি এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আকৌ এবাৰ আলোচনা হ'ব। অৱশ্যে কালি আলোচনাতেই সিদ্ধান্ত লোৱা হৈছিল। উত্তৰ গুৱাহাটী বটলিং প্লাণ্টত অনুষ্ঠিত হৈছিল সেই বৈঠক। পুলিবৰ আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। গোচৰ দিবলৈ অহা পৰিয়ালক হাৰাশাস্তি কৰাৰ অভিযোগ। পুলিবৰ থানাৰ আৰক্ষী বিষয়া সূৰ্য নাৰায়ণ সিঙৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। সমলৈংগিক প্ৰেম সহ্য কৰিব নোৱাৰিলে পিতৃয়ে ত্যাজ্যপুত্ৰী ঘোষণা কৰিলে সৰুপথাৰৰ এগৰাকী যুৱতীক। মেট্ৰিক পাছ কৰি প্ৰায় 3 বছৰ পূৰ্বে যোৰহাটৰ এটি NGOত কাম কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল সৰুপথাৰৰ যুৱতীগৰাকী। সেই NGOতে কাম কৰা অন্য এগৰাকী যুৱতীৰ প্ৰেমত পৰিল যুৱতীগৰাকী। হোজাইত সামৰণি পৰিল খেল মহাৰণৰ কাৰ্যসূচী। হোজাইৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় সামৰণি অনুষ্ঠান। জিলা আয়ুক্ত লাচিত দাস আৰু বিধায়ক ৰামকৃষ্ণ ঘোষৰ উপস্থিতিত বিজয়ী পঞ্চায়তৰ খেলুৱৈসকলৰ মানপত্ৰ, মেডেল আৰু ট্ৰফিৰে সম্বৰ্ধনা জনোৱা হয়। অসম টীমৰ হৈ প্ৰতিনিধিত্ব কৰা বোকাখাটৰ দীপক সূত্ৰধৰৰ টাইকোৱাণ্ডত সোণৰ পদক অৰ্জন। বোকাখাটৰ BDM ৰোড নিবাসী গোপাল সূত্ৰধৰ আৰু জোনা সূত্ৰধৰৰ পুত্ৰ দীপক সূত্ৰধৰ।
37 সংখ্যক সাব জুনিয়র আর পমসে 2023 প্রতিযোগিতা দীপক সূত্রধর এই সফলতা প্রশিক্ষক মনজিৎ দাস আর বিপ্লব দাসের নেতৃত্ব দীপকে লাভ করে এই পদক দীপকর সফলতা উৎফুল্লিত প্রকাশ বাকি মহানগরীর বশিষ্ঠস্থিত একমাত্র চারুক আর কলা মহাবিদ্যালয় কলা মেলা এই মেলাত উপলব্ধ হয়েছে ছাত্র ছাত্রী সকলে নিজ হাতে প্রস্তুত করা বিভিন্ন সামগ্রী পুয়া 10 বজার পর সন্ধ্যা 5 বজালে মুক্তি থাকবে মেলাখন রাজ্যের খিলঞ্জিয়া মুসলমানের জরিপ হব বলে কেবিনেটর সিদ্ধান্তক আদরণি উজনি অসম মুসলিম কল্যাণ পরিষদর 1995 চনের পর এনে জরিপর পোষকতা করে অহা বলে মন্তব্য উজনি অসম মুসলিম কল্যাণ পরিষদর মনিরুল ইসলাম বরার এঘণ্টা ধরে সোৱণশিৰিৰ বুকত আবদ্ধ হয়ে পড়া ফেরি উদ্ধার সোৱণশিৰিৰ বুকত আবদ্ধ হয়ে পড়ে মাজুলীর পর লক্ষিমপুর অভিমুখী এখন ফেরি মাজুলীর শ্রেণীমরা ঘাটের কাষতে বালিত আবদ্ধ হয়ে পড়েছিল ফেরিখন প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে ভিডিও কনফারেন্স টিংখাং সমষ্টির হিতাধিকারীসকল বিকশিত ভারত সংকল্প যাত্রা কার্যসূচীর অধীনত দেশের বিভিন্ন প্রান্তর হিতাধিকারীসকলের সঙ্গে ভিডিও কনফারেন্সের জড়িয়ে পোনপটিয়াকৈ মত বিনিময় করে প্রধানমন্ত্রী অসমৰ মৰিগাঁও আৰু টিংখাঙৰ হিতাধিকাৰীসকলৰ সৈতে পি এম মোদীৰ ভিডিঅ' কনফাৰেন্সৰ ব্যৱস্থা কৰা হয় টিংখাঙৰ ৰাজগোলাৰ কৰ্মভৱনত অনুষ্ঠিত কাৰ্যসূচীত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰা উপস্থিত থাকে ৰহস ষ্টেডিয়ামত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গুৱাহাটী মাষ্টাৰ 2023 বেডমিণ্টনত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰোধী ঐক্যমঞ্চৰ বিৰুদ্ধে সৰব চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা বিৰোধী ঐক্যমঞ্চৰ কথা কবলৈ লাজেই লাগে বুলি তেওঁ উল্লেখ কৰে লোকসভা নির্বাচনত নদার সমষ্টির পর 1 লাখতকৈ অধিক ভোটত শোণিতপুরের প্রার্থীগুলিক জয়যুক্ত করাবলে ইতিমধ্যে সাজু হয়েছে বলে মন্তব্য পদ্ম হাজরিকার রূপহিয়াত দিন দুপুরতে চোরের সাফাই অভিযান চোরে লুটি নিলে 1 লাখ টাকা সহ আলংকার বাক্সার বিজেপির বিশাল রাজহুয়া সভা নির্বাচনী সভার অংশলয় জয়ন্ত মল্ল বরুয়ায় নরেন্দ্র মোদীক তৃতীয়বারের বাবে প্রধানমন্ত্রী হিসাবে প্রক্ষেপ করবলে 14টা লোকসভা সমষ্টিতে বিজেপির প্রার্থী বিজয়ী হব বলে মন্তব্য জয়ন্ত মল্ল বরুয়ার জনতা ভবনের লোকসেবা ভবনত মুখ্যমন্ত্রীর গ্রন্থ উন্মোচনী অনুষ্ঠান মুখ্যমন্ত্রীর ডায়েরি দ্বিতীয় সংস্করণের মুখ্যমন্ত্রীর বক্তৃতা সংকলনের দ্বিতীয় সংস্করণ এই গ্রন্থ দুখন মুক্তি করা হয় 2023 বর্ষের বিভিন্ন অনুষ্ঠান আর সভা সমিতিত প্রদান করা বক্তৃতাসমূহ এই বক্তৃতা সংকলন প্রকাশ পাইছে ঝাড়খণ্ডত কংগ্রেসের সাংসদের ঘর ধন উদ্ধারক লো বরপেটাত বিজেপির প্রতিবাদ কংগ্রেস দল আর দুর্নীতি একটা মুদ্রার ইপিঠি সিপিঠি বলে অভিযোগ বিজেপির বঙাইগাঁওত নখোৱা উৎসব বঙাইগাঁও জেলার কেরখাবাড়ির কৃষকসকলের মাজত পূর্ণতমে চলিছে নখোৱাৰ আয়োজন আর ঝাড়খণ্ডের এজন কংগ্রেস সাংসদের ঘর বৃহৎ পরিমাণ টাকা উদ্ধার পিছতে নলবাৰী জেলা বিজেপির প্রতিবাদ।